এটা জুইচলা বাহৰ পৰা এখন ট্রেন আমি বনাবলৈ লৈছো ইয়াৰ কাৰণে আমাক এটা খালি জুইচলা বাহ লাগিব এখন কেচি সুতা বেজি আমি জুইচলাটোৰ মাজেদি এনেকৈ বেজিটো ভৰাই দিম বেজিটো কৰ্ণৰ দিশত আমি ভৰাম আকৌ এনে ধৰণে বেজিটো উলিয়াই আনি অন্যটো দিশেদি বেজিটো আকৌ আমি ভৰাই লৈ যাম আমি দ্বিতীয়টো বিন্ধা আমি কৰিছো আৰু ই অন্যখন পৃষ্ঠৰ সোঁ মাজেদি আমি বেজিটো উলিয়াই আনিম সূতাডালৰ দৈৰ্ঘ্য ডেৰ মিটাৰ হোৱা প্ৰয়োজন এনেধৰণে উলিয়াই অনাৰ পাছত সূতাডালৰ দুয়োটা মূৰত এটা আমি গাঁঠি বান্ধি দিম গাঁঠিটো বান্ধি দিয়াৰ লগে লগে আমাৰ বনাবলগীয়া ট্ৰেইনখন সম্পূৰ্ণ হৈ উঠিব গাঁঠিটো মাৰি লোৱাৰ পাছত আমি অতিৰিক্ত অংশটোক কেঁচিৰে কাটি আঁতৰাই ল'ম এতিয়া বাওঁহাতৰ কেঁয়া আঙুলি আৰু বুঢ়া আঙুলিত সূতা দুডাল এনেধৰণে ভৰাই ল'ম আকৌ আনটো মূৰত তেনেধৰণে সোঁহাতৰ কেঁয়া আঙুলি আৰু বুঢ়া আঙুলিৰ মাজেদি ভৰাই লৈ আমি ইয়াক এনেধৰণে এখন ট্ৰেইনলৈ ৰূপান্তৰ কৰিব পাৰোঁ আমি ধুনীয়া কৰিবৰ কাৰণে এটা সহা আমি আঁকি লৈ জুইচলা বাঁহটোৰ ওপৰত লগাই দিলে এনেধৰণে এটা সহা গৈ থকা নিচিনা লাগিছে এটা খুব ধুনীয়া পুতলা আমি এনেধৰণে তৈয়াৰ কৰিব পাৰোঁ।